মানৱৰ মুখ্যমন্ত্ৰী যি ৰে নবীন পট্টনা আপোনাৰ বহুত যদি দেখিবা দৰম বাবদক যদি নবা দৰম বাবদেৰে বহুত এপট চেপট হ'ল যাকি ফলত পূৰা চিধাচল যোন আপোনাৰ যায়াধীশ যদি কয় হাইকোৰ্ট ৰায়ে কি গ্ৰেড পে' বৃদ্ধি কৰিব নেকি যোন ওড়িশাৰে যি চৰকাৰী কৰ্মচাৰী অঁ সেই গ্ৰেড পে বৃদ্ধি কৰিব নেকি সিধাচল ভাৱেৰে আপোনাৰ নোট পঠাই তা সৈতে বঢ়িব আপোনাৰ গ্ৰেড পে' খুব শীঘ্ৰ আপোনাৰ বঢ়িব গ্ৰেড পে যোনাকি হাইকোৰ্টকৰদেশ পৰে তাৰ সৈতে যদি আপোনাৰ গ্ৰেড পে বঢ়ে ত' আপোনালোকৰ দৰম বঢ়িব আপোনাৰ হাইকোৰ্টৰ নিষ্পত্তি নিষ্পত্তি নেপেৰে চৰকাৰ যি ঝটকা লাগিছে দেখিব আপোনাৰ ইয়াৰ হ'ব আপোনাৰ পেপৰ আৰ্টিকেল যোন অমিনক বৰ্ধিত গ্ৰেড পে মিলি দুই মাছৰে পদক্ষেপ নেকি নিৰ্দেশ তা সৈতে আপোনাৰ পেপৰ আৰ্টিকেল চৌদ বছৰ ন্যায় চৌদ বর্ষ পরে ন্যায্য দাবি বঞ্চিত হে অমিন যেটা কি গ্রেড পে বৃদ্ধি পাই পদক্ষেপ নিয়ে যাও যা অমিন্তরমা কথা যদি কোবা চৌদ বর্ষ হল তা গ্রেড পে আপনার বৃদ্ধি হোক যা কি সে যাই হাইকোর্টের আপনার কেস করছেন হাইকোর্ট শুনা হয়েছে হাইকোর্টের যে রায় মিলিয়েছে তা আপনার চৌদ বর্ষের যে গ্রেড পে আপনার আজ পর্যন্ত বৃদ্ধি হয়ে গ্রেড পে বৃদ্ধি করে আপনার হাইকোর্ট এটি আপনার নিষ্ত্তি নিচে ইয়ে রয়েছে আপনার পেপার আর্টিকাল যে কটক ষোহল আট চৌদ্দ বছর ধরে ন্য দ দাবিকে বঞ্চিত পনেরোশো অমিন ক্ষেত্রে বর্ধিত গ্রেড পে লাগু করতে হাইকোর্ট হাইকোর্ট রাজ্য সরকারকে নির্দেশ দিয়েছে অমিনেড পে বৃদ্ধি লাগে রাজস্ব বিভাগ এক প্রস্তাব বিভাগীয় কর্তৃপক্ষ অদালত আদেশ কপি পাইবার দুই মাছ মধ্যে গ্রেড পে মঞ্জুরপ্রেম আবশ্যক পদক্ষেপ নেওয়া হাইকোর্ট আদেশ স্পষ্ট করছে আপনার যে বিভাগ রহলা বিভাগ আপনার গ্রেড পে মঞ্জুর করছে তাস্ত দুই মাধ্যমে আপনার গ্রেড পে বৃদ্ধি করে আনাই মঞ্জুরি নেচি। অমিন গোপালচন্দ্র মহারাণা এবং অন্য মান পক্ষ আগত মামলার শুনা পরিপ্রেক্ষিতে বিচারপতি যে রহলে জষ্টিস আদিত্য কুমার মহাপাত্র এ যা কি মামলার বিবরণর প্রকাশ রাজ্য সরকার অধীন বিভিন্ন কার্যালয়ের আপনার পাখা পাখি হয়ে যারশো অমিন যে কাম করছেন ওড়শা সরকার অমিন যে চাকি পনেরোশো অমিন চাকি করছেন রাজ্য সরকার সরকারি রাজস্ব নিরপেক্ষ নিরপেক্ষ গ্ৰেড পে বৃদ্ধি কলে কিন্তু সেই উপৰ পদবীৰু ৰ গ্ৰেড পে বৃদ্ধি কালি আপোনাৰ যি মানে যদি দেখিব ৰাজস্ব নিৰীক্ষক যদি ৰহিলে এ আই সেই গ্ৰেড পে বৃদ্ধি হ'ল কিন্তু যি মানে তাৰ উপৰৰে যি অতি মানে তাৰ উপৰী সৰ গ্ৰেড পে বৃদ্ধি হ'লে যাকি দমিন গ্ৰেড পে' অঠৰশ ৰে এ আ আই টৰ ষোল্লশ পচাশ ৰ কিন্তু দুই হাজাৰ ন এ আই যাকৰী কৰি গ্ৰেড পে তৰ উশ টকা বৃদ্ধি হৈ থাকে ପାଇଥିଲାବେଳେ ଅମିନଙ୍କର ଗ୍ରେଡ଼୍ ପେ ଆପଣଙ୍କର ଅଠରଶହ ହୋଇଥିଲା ଷୋହଳଶହ ପଚାଶରୁ ହେଲା ଅଠରଶହ ଟଙ୍କାରେ ସୀମିତ ରହିଲା ଫଳରେ ଏଆର୍ଆଇଙ୍କ ପଦବୀ ଅମିନଙ୍କ ଠାରୁ ତଳେ ଥିଲା ତଳେ ଥିଲେ ମଧ୍ୟ ସେମାନେ ଗ୍ରେଡ଼୍ ପେରେ ଆପଣଙ୍କର ଗ୍ରେଡ଼୍ ପେ'ରେ ଏଆର୍ଆଇଙ୍କ ଠାରୁ କମ୍ ପାଉଥିଲେ ଏଭଳି ପାତ୍ର ଅନ୍ତରଣ ନୀତିକୁ ନେଇ ରାଜ୍ୟ ଅମିନ ସଂଘ ଯେଉଁ ରହିଲେ ରାଜସ୍ୱ ପକ୍ଷରୁ ସଭ୍ୟଙ୍କ ଦୃଷ୍ଟି ଆକୋଷଣ କରିଥିଲେ ରାଜସ୍ୱ ପକ୍ଷର ସଭ୍ୟ ଦୁଇ ହଜାର ଦଶ ରାଜ୍ୟ ସରକାରଙ୍କୁ ଅମିନ ଗ୍ରେଡ଼୍ ପେ ବୃଦ୍ଧି ଲାଗି ପ୍ରସ୍ତାବ ଦେଇଥିଲା ରାଜସ୍ୱ ବିଭାଗ ସଚିବ ମଧ୍ୟ ଏହି ଦାବି ଉପରେ বিচাৰ কৰি অমিনকৰ গ্ৰেড পে অথৰশ ৰু চবিশ টকা আপোনাৰ বৃদ্ধি কৰা প্ৰতিশ্ৰুতি যি অমিন আপোনালোকৰ চাকি কৰি গ্ৰেড পে অঁ সেইটো আপোনাৰ চবিছ বলিকিনে প্ৰস্তাৱ দি এই মৰ্ম ৰাজ সচিব আৰু আপোনাৰ অৰ্থ বিভাগ চিঠি লিখি ইয়াৰ পদক্ষেপ নেবেলে এতে সবু প্ৰস্তাৱ অনুৰোধ সত্তে কোনো পদক্ষেপ নিয়া যাব অমিন মানে হাইকোৰ্টৰ দ্বাৰস্থ হৈছিলে যাকি হাইকোৰ্টৰ যি দ্বাৰস্থ হেৰাপৰা হাইকোৰ্ট আপোনাৰ ৰায় দিছে কি গ্ৰেড পে আপোনাৰ বৃদ্ধি কৰিব নাই তেণুক এইট নি ভাৱে যি ৰাজ্য চৰকাৰ যি ৰে ৰাজ্য চৰকাৰ বহুত বাৰ ঝ্টকা কিন্তু আপোনালোকৰ আগু যা হ'ব আগু আপোনাৰ গ্ৰেড পে বৃদ্ধি হ'ব যোন চৌদ বৰ্ষৰ দাবী অঁ বা চৌদ বৰ্ষৰ যিমান যি এৰিয়ৰ দৰমা কথা কোনো বা য্ৰেড পে যে আপোনাৰ বৃদ্ধি কৰা গালি সেইবাৰ যৰমা দিয়ে নাই সব আপোনাৰ দৰমা মিলিব থেংক ইউ